নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি ঘৰতে বনাব লৈছোঁ অতি সহজে বনাব পৰা মিঠাই বলকচোন দেখাইছোঁ আপোনালোককো। মই গেছতে কেৰাহী এখন পাতি লৈছোঁ। মই ইয়াত দিছোঁ তেল, ৰিফাইন তেল। আপোনালোকে ইয়াত ঘিউ দিব পাৰে। এতিয়া মই লৈছোঁ ময়দা এবাতি। ময়দাখিনি দিয়াৰ পিছত মই ভালদৰে মিহলাই লৈছোঁ। এনেদৰে খুব লৰাই থাকিব লাগে এইটো মিঠাইত। এই চাওকচোন মই কেনেদৰে লৰাই আছোঁ। এই মিঠাইটো নিজে নিজে গলি গলি পানী নিচিনা হৈ যাব। এই মিঠাইটো খুব হেতাখন দি লৰাই থাকিব লাগে। এই চাওকচোন মোৰ পানী পানী নিচিনা হৈছে। গেছটো আপোনালোকে কমাই ল'ব। মই কমাই লৈছোঁ, নহ'লে তলপিনৰ পৰা দেৰি যাব। এয়া মোৰ হৈ গৈছে। মই গেছটো অফ কৰি বাতি এটাত উলিয়াই লৈছোঁ। বাতিটোত থৈ মেলি আকৌ মই চামুচখিনি দি লৰাই দিছোঁ। ইয়াত মই চেনি অলপ অলপ দি পিনি মই মিলাই মিলাই গৈ আছোঁ। আকৌ মিহলাই লৈছোঁ মই চেনি দিয়াৰ পিছত। চেনিখিনি এনেকৈ অলপ অলপ মিহলাই পিনি গৈ থাকিলে ডাঠ হৈ আহিব। আপোনালোকে মিক্সিত চেনিখিনি গুড়া কৰি ল'ব পাৰে। মোৰ মিক্সিটো যিহেতু বেয়া হৈ গ'ল, মই সেইটো কাৰণে গোটা গোটাই দি পিনি মিহলাই আছোঁ। মই এতিয়া প্লেট এখনত ঘিউ লগাই পিনি এইখিনি মই এতিয়া প্লেটখনত দি ল'লোঁ। এতিয়া মই প্লেটখন অকণমান চাৰিচুকীয়া কৰি লৈছোঁ। এইখিনি মই এতিয়া ফ্ৰিজত আধা ঘণ্টামান কাৰণে থৈ দিম। এয়া মই আধা ঘণ্টাৰ পিছত ফ্ৰিজৰ পৰা উলিয়াই আনিলোঁ। এতিয়া মই এইখিনি কাটি ল'ম। এয়া মোৰ মিঠাইখিনি হৈ গ'ল কাটি মেলি, হৈ আছে আৰু কাটি মেলি। আপোনালোকে ইয়াত বাদাম দি পিনি বা খিচমিচ দি পিনি আপোনালোকে সজাই ল'ব পাৰে। এইটো মিঠাই ময়দা দি সহজতে বনাই পিনি খাব পাৰে। এয়া মোৰ মিঠাই হৈ গৈছে। আৰু মোৰ ভিডিঅ'টো যদি ভাল পালে আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।